নমস্কাৰ সকলোকে পুনৰ স্বাগতম জনাইছোঁ আমাৰ অন্য এটা জব ইনফৰ্মেটিভ ভিডিঅ'লৈ আজিৰ ভিডিঅ'টোত আপোনালোকৰ বাবে এফ চি এ ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ছিক্সৰ এটা নটিফিকেশ্যন লৈ আহিছোঁ ইয়াতে আপোনালোকে কেনেধৰণৰ কোৱালিফিকেশ্যন লাগিব এজ লিমিট কিমান হ'ব সকলোখিনি ডিটেইলছ এই ভিডিঅ'টোতে লাভ কৰিব পাৰিব গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু যদি আমাৰ চেনেলটো প্ৰথমবাৰৰ বাবে ভিজ ভিজিট কৰিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল এখনটো প্ৰেছ কৰি ৰাখিব এনেধৰণৰ জব ইনফৰ্মেটিভ ভিডিঅ'সমূহৰ নটিফিকেশ্যন প্ৰতিদিনে লাভ কৰিবলৈ আপোনালোকৰ বাবে এফ চি আৰ ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ছিক্সৰ ন'টিফিকেশ্যন ইতিমধ্যে আউট হৈ গ'ল আপোনালোকক সকলোখিনি ডিটেইলছ জনাবৰ বাবে আজিৰ ভিডিঅ'টো প্ৰস্তুত কৰা হৈছে গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকক ইয়াতে আপোনালোকে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে গতিকে আপোনালোকৰ বাবে খুবেই এটা ভাল অপৰচুনিটি আহিছে সকলোখিনি ডিটেইলছ জানিবৰ বাবে ভিডিঅ'টো শেষলৈকে চাই থাকক আমি ইয়াতে এই ৰিক্ৰুইটমেণ্টটোৰ বাবে এটা অভাৰভিউ চাই ল'ম এফ চি আই ৰিক্ৰুটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ছিক্সৰ অভাৰভিউটি ইয়াতে দিয়া হৈছে অৰ্গনাইজেশ্যন নেম হৈছে এফ চি আই বা ফুড কৰ্পৰেশ্যন অফ ইণ্ডিয়া ইয়াতে আপোনালোকে বিভিন্ন ধৰণৰ পদ দেখিবলৈ পাব মেনেজাৰৰ পদ দেখিবলৈ পাব এচিষ্টেণ্ট গ্ৰেড থ্ৰী জেনেৰেল টেকনিক টেকনিকেল টাইপ ই ষ্টেনোগ্ৰাফাৰ ৱাটমেন এণ্ড আদাৰ ভেৰিয়াছ পোষ্ট ইয়াতে মুকলি হৈছে আপোনালোকৰ বাবে বহুখিনি পদ ইয়াতে মুকলি হৈছে ট'টেল পোষ্টৰ সংখ্যা হৈছে থাৰ্টি থ্ৰী থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ছিক্সটি ছিক্সটাকৈ পদ আপোনালোকে ইয়াতে দেখিবলৈ পাব আপোনালোকৰ বাবে খুবেই এটা ভাল অপৰচুনিটি অল ইণ্ডিয়াৰ জব হয় আপোনালোকে অল ইণ্ডিয়াৰ মেইল ফিমেল সকলোৱে ইয়াতে এপ্লাই কৰিব পাৰিব এইজ লিমিটটো আপোনালোকৰ ওঠৰ বছৰৰ পৰা পঞ্চল্লিছ বছৰলৈকে থাকিব আৰু অনলাইন মাধ্যমেৰে আপোনালোকে এই পদকেইটাৰ বাবে এপ্লাই কৰিব লাগিব আৰু চেলাৰীটো হৈছে আপোনালোকে ইয়াতে টুৱেণ্টি ফাইভ থাউজেণ্ডৰ পৰা ছিক্সটি ফাইভ থাউজেণ্ড পৰ্যন্ত পাৰ মান্থ চেলাৰী লাভ কৰিব পাৰিব আৰু এই ৰিকুইটমেণ্টটোৰ বাবে আপোনালোকৰ ৰিকুৱাইৰ্ড কোৱালিফিকেশ্যন হৈছে আপোনালোকে এইট পাছ টেন পাছ টুৱেলভ পাছ আৰু গ্ৰেজুৱেশ্যন পাছ কৰা আই টি আই ডিপ্ল'মা আৰু ডিগ্ৰী সকলোৱে ইয়াতে এপ্লাই কৰিব পাৰিব মিনিমাম আপোনালোকে টেন চৰি এইট পাছৰ পৰাও ইয়াতে এপ্লাই কৰিব পাৰিব বিভিন্ন ধৰণৰ পোষ্ট যিহেতু মুকলি হৈছে ইয়াতে আপোনালোকে বিভিন্ন ধৰণৰ পদৰ বাবে বিভিন্ন ধৰণৰ কোৱালিফিকেশ্যনত আপোনালোকে এপ্লাই কৰিব পাৰিব যদি আপোনালোক ইণ্টাৰেষ্টেড হয় আৰু কোনটো পদৰ বাবে এলিজিবল হয় তাতে আপোনালোকে এপ্লাই কৰি ল'ব পাৰিব এতিয়ালৈকে আপোনালোকৰ ইয়াতে লাষ্ট ডে'ট ঘোষণা কৰা নাই জানুৱাৰী টুৱেণ্টি টুৱেণ্টি ছিক্সৰ পৰা ইয়াতে অনলাইন এপ্লাই ষ্টাৰ্ট হৈ যাব সকলোৱে এই পদকেইটাৰ বাবে এপ্লাই কৰি ল'ব পাৰিব আপোনালোকে প্ৰতিটো পদৰ বাবে আপোনালোকৰ কেনেধৰণৰ কোৱালিফিকেশ্যন বিচাৰিছে ইয়াতে সকলোখিনি ডিটেইলছ দিয়া হৈছে আপোনালোকে যদি অধিক তথ্য জানিব বিচাৰে তেনেহ'লে এডভাৰটাইজমেণ্টৰ লিংকটো ভিজিট কৰি সকলোখিনি তথ্য জানি ল'ব পাৰিব ইয়াতে এজ লিমিটটো দিয়া হৈছে মিনিমাম এজ আপোনালোকৰ এইটিন ইয়াৰ্ছৰ পৰা এপ্লাই কৰিব পাৰিব আৰু মেক্সিমাম এজ ইয়াতে ফৰ্টি ফাইভ ইয়াৰ্ছ দিয়া হৈছে ওঠৰ বছৰৰ পৰা পঞ্চল্লিছ বছৰৰ কেণ্ডিডেটসকলে ইয়াতে এপ্লাই কৰিব পাৰিব আৰু ইয়াতে আপোনালোকৰ এপ্লিকেশ্যন ফিজৰ কথা দিয়া হৈছে এতিয়ালৈকে ন'টিফিকেশ্যনত উল্লেখ কৰা নাই আপোনালোকৰ এপ্লিকেশ্যন ফিজ আছেনে নাই হয়তো নাথাকিবও পাৰে আৰু আপোনালোকৰ ইয়াতে চিলেকশ্যন প্ৰচেছটো হ'ব ৰিটাৰ্ণ এক্সাম ডকুমেণ্ট ভেৰিফিকেশ্যন এনেধৰণে আপোনালোকৰ চিলেকশ্যন প্ৰচেছ হ'ব আৰু এই ৰিকুইটমেণ্টৰ বাবে আপোনালোকে চেলাৰী লাভ কৰিব পাৰিব টু থাউজ চৰি টুৱেণ্টি ফাইভ থাউজেণ্ডৰ পৰা ছিক্সটি ফাইভ থাউজেণ্ড পৰ্যন্ত আপোনালোকে পাৰ মান্থ চেলাৰী লাভ কৰিব পাৰিব আৰু এই ৰিক্ৰুইটমেণ্টৰ বাবে এপ্লাই কৰিবলৈ আপোনালোকৰ ৰিকুৱাৰ্ড ডকুমেণ্টছৰ কথা ইয়াত দিয়া হৈছে এপ্লিকেন্স আধাৰ কাৰ্ড টেন্থ গ্ৰেড চাৰ্টিফিকেট ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ পাছপ'ৰ্ট চাইজ ফটো ইমেইল আইডি ডিগ্ৰী ৰিলেটেড টু দ্য পাৰ্চ পজিশ্যন পাৰ্মানেণ্ট ৰেচিডেন্স চাৰ্টিফিকেট চিগনেচাৰ ৰেচিডেন্স চাৰ্টিফিকেট কাষ্ট চাৰ্টিফিকেট এনেধৰণৰ প্ৰকাৰ ডকুমেণ্টছ হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব ইয়াতে ইম্পৰ্টেণ্ট ডেটছৰ কথা দিয়া হৈছে আপোনালোকৰ ষ্টাৰ্টিং ডেটটো জানুৱাৰী টুৱেণ্টি টুৱেণ্টি ছিক্সত এক্সপেক্টেড দিয়া হৈছে জানুৱাৰীৰ কোনোবা এটা তাৰিখৰ পৰা আপোনালোকৰ ইয়াতে অনলাইন এপ্লাই ষ্টাৰ্ট হ'ব আৰু এতিয়ালৈকে লাষ্ট ডেট ঘোষণা কৰা নাই তেওঁলোকে আপোনালোকৰ বাবে যদি নটিফিকেশ্যন আহে মই নিশ্চয় আপোনালোকক জনাম যদি আপোনালোক ইণ্টাৰেষ্টেড আৰু এলিজিবল হয় সকলোৱে এপ্লাই কৰি ল'ব পাৰিব আজিলৈ ভিডিঅ'টো ইমানেই আছিলে যদি ভিডিঅ'টো ভাল লাগে এটা লাইক কৰিবলৈ নাপাহৰিব আৰু এনেধৰণৰ জব ইনফৰ্মেটিভ ভিডিঅ'সমূহ নটিফিকেশ্যন প্ৰতিদিনেই লাভ কৰিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ